অবশেষত অসম জাতীয় পৰিষদৰ সভাপতিৰ দায়িত্ব ললে লুৰিণজ্যোতি গগৈয়ে। ছাত্ৰ সংগঠনৰ নেতৃত্ব এৰি এতিয়া ৰাজনৈতিক দলৰ নেতৃত্ব কাঠ পাতি লৈ 2021ত অসমত জাতীয়তাবাদৰ চৰকাৰ পতাৰ পণ লুৰিণজ্যোতি গগৈৰ। 21ত জাতীয়তাবাদৰ চৰকাৰ হ'ব, অসমৰ জনগণৰ সপোনৰ চৰকাৰ হ'ব। 2021ৰ বিধানসভা নিৰ্বাচনত ক'ৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব লুৰিণজ্যোতি গগৈয়ে? দুলিয়াজানৰ পৰা এজেপিৰ সভাপতিগৰাকীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি চৰ্চিত হৈছে। আৰু এই চৰ্চাৰ মাজতেই লুৰিণজ্যোতি গগৈৰ ৰাজনৈতিক ৰণকৌশলক তীক্ষ্ণ কটাক্ষ দুলিয়াজানৰ বৰ্তমানৰ বিজেপি বিধায়ক তেৰজ গোৱালাৰ। লুৰিণজ্যোতি গগৈয়ে নিজে দল খুলি আকৌ সেই দলতেই যোগদান কৰাৰ এখন নাটক কৰি মানুহক বুৰ্বক সজাবলৈ বিচাৰিছে। নতুন ৰাজনীতিক দল গঠন কৰি তেওঁ কিবা সফল হ'ব পাৰিব বুলি মোৰ বিশ্বাস নহয়। যিহেতু দুলিয়াজান বিধানসভা সমষ্টিত তেওঁ প্ৰাৰ্থিত্ব ল'বনে তেওঁ নিজেই নিজকে প্ৰাৰ্থিত্ব ল'ব। তেওঁ যিহেতু নিজেই খোলা দলত নিজেই যোগদান কৰিছে, চাৰিওফালে পৰিৱেশ কৰিছে যে মই যোগদান কৰিম। গতিকে এইটো এটা নতুন কথা শিকিলোঁ যে তেওঁলোকে নিজেই জন্ম দিয়া দলটোত নিজে জইন কৰাটোৱে বুজাইছে যে মানুহ কিমান বুৰ্বক বনাব পাৰি। গতিকে মই ভাবোঁ যে দুলিয়াজান সমষ্টিত আদৰণি জনাইছোঁ। কিন্তু দুলিয়াজানৰ মানুহ ইমান বুৰ্বক নহয়, আনকি দুলিয়াজানৰ ভোটাৰে জাত পাত চাই ভোট নিদিয়ে, কেৱল কাম কৰিব পৰা মানুহকে ভোট দিব দুলিয়াজানৰ ৰাইজে। মই ভাবোঁ যে দুলিয়াজানবাসী ৰাইজ পঁচাশীটো যেতিয়া জয় জয় ময় ময় অগপ তেতিয়াও তেতিয়া জয়যুক্ত নহ'ল, এতিয়াতো বিজেপিৰ জয় জয় ময় ময়, তাতে কংগ্ৰেছ আছে, UDF আছে, বহুত ধৰণৰ দল আছে, এতিয়া তেওঁলোকৰ জয় জয় ময় কেতিয়া হ'ব নোৱাৰে। তেওঁৰ নিচিনা মানুহ যদি পাৰ্লিয়ামেণ্টত যায় আৰু সঁচাৰ্থত তেওঁ যদি ভাবিছে যে 550 সাংসদৰ মাজত যদি এজনে ক'লে যদি হৈ যায় বা 126 বিধায়কৰ মাজত এজনে যদি আহি যদি তেওঁ ভাবে যে মই কা বিৰোধ কৰি দিম, এই বাতিল কৰিব পাৰিম, তেতিয়াহ'লে মই ভাবোঁ তেওঁ ঈশ্বৰৰ অন্যতম এটা অৱতাৰ হ'ব পাৰিব। কংগ্ৰেছৰ এগৰাকী জ্যেষ্ঠ নেতা তথা প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন ডাঙৰীয়া দলৰ কামত গৈ থাকোঁতে দুলিয়াজানতে আশ্ৰয় ল'লে অইল ইণ্ডিয়া গেছ হাউচত, আৰু সদৌখন ছাত্ৰ সন্থাৰ কেইবাগৰাকী নেতা যিবিলাক কথা পাতিছে দুলিয়াজানবাসী ৰাইজ গম পাই আছে। আজমলক মুখ্যমন্ত্ৰী পাতিব লাগিব, তাৰে এটা কাৰচাজি বা প্লেনিং তাত আলোচনা হ'ল। আৰু লুৰিণজ্যোতি গগৈ যদি প্ৰাৰ্থিত্ব পায়, কংগ্ৰেছে যাতে দুৰ্বল প্ৰাৰ্থী দিয়ে বা প্ৰাৰ্থিত্ব নিদিয়ে, সেইটোৱে এটা আলোচনা হৈছে বুলি মই ভাবোঁ। ছাত্ৰ সংগঠনৰ নেতৃত্ব আৰু ৰাজনৈতিক দলৰ নেতৃত্ব লোৱা একেই নহয়। লুৰিণজ্যোতি গগৈয়ে আচুক সফলতাৰে নেতৃত্ব দিছিল যদিও তেওঁ ৰাজনৈতিক দলৰ নেতৃত্বৰ দিশত সিমান সফল নহ'বও পাৰে। সদৌখন ছাত্ৰ সন্থাৰ দৰে এটা ছাত্ৰ সংগঠনৰ কাম কাজ আৰু সংসদীয় গণতন্ত্ৰ ৰাজনীতি পৰম্পৰাৰে পৰিৱেষ্ট ৰাজনীতি দলত কাম কৰা আকাশ আৰু পাতাল পাৰ্থক্য আছে। লুৰিণজ্যোতি গগৈক ৰাজনীতিৰ পথাৰলৈ এইবাৰ আদৰণি জনালে বিজেপিৰ বিধায়ক মৃণাল শইকীয়াই। ছাত্ৰ সংগঠনত থাকোঁতে ৰাজনীতিৰ বৃত্তৰ বাহিৰত থাকি চৰকাৰক বহু সমালোচনা কৰিছিল লুৰিণজ্যোতিয়ে। মৃণাল শইকীয়াৰ কটাক্ষ এতিয়া লুৰিণজ্যোতি গগৈয়ে গম পাব ৰাজনীতি কি হয়। খুব ভাল পাইছোঁ, কাৰণ তেখেতসকলে বাহিৰত থাকি, ফেন্সৰ বাহিৰত থাকি সকলোৱে চিঞৰ বাখৰ কৰি থাকিব পাৰে, সকলোৱে দুখ দেখি থাকিব পাৰে, কিন্তু ভিতৰৰ ফালে আহি পেলাই তেওঁলোকে চাওক কেনেকৈ চলে দেশ এখন, ৰাজ্য এখন কেনেকৈ চলে, কেনেকৈ সমস্যা সমাধান কৰিব পাৰি। বাহিৰত থাকি সদায় তেওঁলোকে বেলেগৰ দুখকে দেখি আহিছে, আজি কাকো আজিলৈকে ভাল বুলি কোৱা নাই, এইসকল লোকে সকলোকে বেয়াই দেখি আহিছে, সেইকাৰণে আহক তেওঁলোকে ভাল কৰক। কা আন্দোলনৰ সমাপ্তিৰ ফল হ'ল অসম জাতীয় পৰিষদ। কা আন্দোলন কৰি বহুতেই নিজৰ ৰাজনৈতিক উদ্দেশ্য সিদ্ধি কৰিছে বুলি মন্তব্য কৰি বোকাজানৰ বিজেপি বিধায়ক নোমল মমিনৰ তীক্ষ্ণ কটাক্ষ গুৱাহাটীত বহি খিলন জিয়াৰ কথা ক'বলৈ সহজ, ধুবুৰী দক্ষিণ শালমৰাত গৈ খিলন জিয়াৰ কথা কওক লুৰিণজ্যোতি গগৈয়ে। এইটো কা আন্দোলনৰ সফল সমাপ্তি বুলি ক'ব পাৰি, কাৰণ তেখেতসকলে কা আন্দোলন কৰিছে অকল MLA MP হোৱাৰ আশাত। ৰাইজে বুজি পাইছে তেখেতসকলৰ এটা মনত পুহি ৰখা সপোন, যিটো সপোনক লৈ তেখেতসকলে কা আন্দোলন কৰি ৰাইজক ৰাজপথলৈ আনি পণবন্দী কৰি নিজৰ ৰাজনৈতিক স্বাৰ্থ সিদ্ধ কৰাত তেখেতসকলে লাগিছিল। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।